হেল্ল' এণ্ড ৱেলকাম বন্ধুসকল, পুনৰ মোৰ চেনেললৈ আপোনালোকক ৱেলকাম জনাইছোঁ, স্বাগতম জনাইছোঁ। তো আজি এটা নতুন ভিডিঅ' আৰম্ভ কৰিবলৈ ওলাইছোঁ। আপোনালোকে দেখা পাই আছে এইবোৰ হ'ল কি, আমাৰ গাঁৱে গাঁৱে যি আহে মানুহসকলে গাই ফুৰে হৰেক মাল বা হাৰেক মাল, যি যোনে যি নকয় কিয়, হা এইটো আপোনালোকে দেখা পাই আছে। তো ইয়াতে আপোনালোকে য'ৰে পৰা নাহক, বৰপেটা নলবাৰী য'ৰে পৰা নাহক, আপোনালোকে ইয়াত সকলোবোৰ বস্তু পাইকাৰী বা হোলচেল মূল্যত পাই যাব। তাৰ কাৰণে আপোনালোকে কি কৰিব, স্ক্ৰীণত নাম্বাৰ দিয়া থাকিব আৰু ডিস্ক্ৰিপশ্যনত ফুল এড্ৰেছ আৰু নাম্বাৰ দিয়া থাকিব। নাম্বাৰটো লৈ পেলাই দোকানৰ যিজন অনাৰ তেওঁৰ সৈতে কথা পাতিব। এতিয়া আমি এই দোকানৰ যিজন অনাৰ তেওঁৰ সৈতে আহক, লগ কৰোঁ, তেওঁৰ নাম পৰিচয় সকলোবোৰ জানো। নমস্কাৰ, আপোনাৰ নাম লগতে আপোনাৰ দোকানৰ নাম আৰু এড্ৰেছটো সম্পূৰ্ণকৈ প্ৰথমতে কৈ দিব দৰ্শকসকললৈ। মোৰ দোকানৰ নাম মা বাবা প্লাষ্টিক ষ্ট'ৰ, হয়, গাঁও চতলা, ডিষ্ট্ৰিক্ট বৰপেটা, 3/7/13/12, হয়। এতিয়া আপুনি শ্ৰোতাসকল বা দৰ্শকসকলক এটা কথা জনাই দিয়ক যে আপোনাৰ ইয়াত যিসকল সামগ্ৰী আছে, তো সকলোবোৰ সামগ্ৰী যদি কোনোবাই আহে বৰপেটাৰ যিকোনো বা অসমৰ যিকোনো প্ৰান্তৰে পৰা নাহক কিয়, পাইকাৰী মূল্যত পাই যাব? পাইকাৰী মূল্যত পাই যাব। যদি কোনোবাই পাইকাৰী মূল্যত এনেকুৱা কিবা ধৰা আছে নেকি যে মিনিমাম 5,000 টকাৰ বা কোৱান্টিটি লৈ 5 পিচ 10 পিচ এনেকুৱা কিবা ধৰা আছে নেকি? ধৰা নাই, 1 পিচো ল'ব পাৰিব, 2 পিচো ল'ব পাৰিব, 3 পিচো ল'ব পাৰিব, 500 টকাৰ ল'ব পাৰিব, হয়, পাইকাৰী পাইকাৰী, হয়। যদি কোনোবাই আপোনালোকে যদি কোনোবাই ভাবিছে যে এইটো বিজনেছ আৰম্ভ কৰিম, তেতিয়াহ'লে আপোনালোকে ইয়ালৈকে আহিব পাৰে, ঠিক আছে। তো আপুনি দৰ্শকসকললৈ কি ক'ব, অসমৰ য'ৰে পৰা নাহক কিয় কোনোবা এজন দৰ্শকসকলকলৈ মোৰ এটাই কথা, আহক আপোনাক লৈ দোকান চাওক, মোৰ মাল ধুনীয়া ধুনীয়া মাল পাব, হয়, পাইকাৰী মূল্যত ষ্টীল আপোনাৰ গিফ্টৰ মাল পাব, প্লাষ্টিকৰ মাল পাব, যেনেকুৱা ধৰণৰ মাল লাগে পাই যাব পাইকাৰী দামত, হয়। তো এক্সাম্পল বা উদাহৰণস্বৰূপে কিবা এটা বস্তু আপুনি দেখাই দিয়ক, এইটো বস্তুৰ বিক্ৰী মূল্য এনেকুৱা। ষ্টীলৰ ট্ৰে, হয়, 100 টকা। যদি কোনোবাই এইটো হোলচেলত নিব বিচাৰে তেতিয়াহ'লে এইটো কম হ'ব, কিন্তু এইটো ভিডিঅ'ত কোৱা নহ'ব, ঠিক আছে। তো এইটোৰ কাৰণে আপোনালোকে কি কৰিব, স্ক্ৰীণত নাম্বাৰ দিয়া থাকিব, ফোন নাম্বাৰ, ফোন নাম্বাৰতটো লৈ পেলাই আপোনালোকে যোগাযোগ কৰিব, নাইবা কোনোবাই যদি ইয়াতলৈকে আহিম বুলি। তো বন্ধুসকল, আপোনালোকে ষ্টীলৰ এটা প্লেট দেখা পালে, এতিয়া বেলেগ কিবা এটা চাওঁ। এটা আপোনাৰ ষ্টীলৰ গামলা হ'ব, ছেট ছেট, ঢাকনি সৈতে, ঢাকনি আছে, ঢাকনিও আছে লগতে, না, ইমান ধুনীয়া দেখাত, 100 টকা। এইটোত বহুত কিবা কিবি ফ্ৰিজত থৈ দিব পাৰে, কিবা কিবি বনাই আৰামত থ'ব পাৰিব ফ্ৰিজত। হয়, এইবোৰ কিমানকৈ এনে বিক্ৰী কৰে ৰিটেইলত যিসকলে লৈ যায়? 100 টকা, হয় হয়। তো এইবিলাক আপোনালোকে হোলচেলত নিব পাৰিব। হয়, প্লেট আপোনালোকে দেখা পাই আছে, এ টু জেড আইটেম ক'বলৈ গ'লে ইয়াত উপলব্ধ আছে। কাঁহি লাগিলে কাঁহি পাই যাব, কাঁহি, ইফালে আপোনালোকে জগ দেখা পাই আছে, হ্যাঁ, জগ, এইবোৰ বাল্টি, টিফিন পাই, টিফিন বক্স। আপোনালোকে যদি এইটো কি কোনোবাই স্কুলত গৈছে
স্কুলৰ কাৰণে টিফিন লৈ যাব পাৰিব ইয়াত, বা কোনোবাই অফিচত জব কৰে তেওঁৰ কাৰণেও এইটো বহুত উপকাৰী বস্তু। এইটো কেৰাহী, একদম সৰু চাইজৰ কেৰাহী। এইটো বিক্ৰী মূল্য কিমান এনে? বিক্ৰী মূল্য 120 টকা। 120 টকা। যদি কোনোবাই এইটো হোলচেলত নিব বিচাৰে ইয়ালৈকে আহক, আৰু নাইবা ফোনত কথা পাতক, কিমান পাৰ্চেণ্ট ডিস্কাউণ্ট দিয়ে ফোনত কথা পাতি ল'ব পাৰিব। চিলভাৰৰ বাল্টি গৰম পানী এইটো বেছি ডাঙৰ নহয়। এইটোৰ এনে বিক্ৰী মূল্য কিমান? বিক্ৰী মূল্য 120 টকা, 130 টকা, 120 টকা। হয় হয়। আৰু এইটোৰ কথা ক'ব নেকি নমান? এই বস্তুটো এইটো পাই যাব আপোনাৰ। হয়, এইটোৰ এনে বিক্ৰী মূল্য কিমান? আপোনাৰ 200 টকা। 200 টকা। আৰু এটা আছে আপোনাৰ, এটা আছে ছেকেণ্ড ৰ বাস্কেট। বিশেষকে বাচ্চাৰ কাপোৰৰ কাৰণে বহুত ভাল হয়। এইটো সৰু জগ গাখীৰ চাখীৰ কেৰি কৰাৰ কাৰণে, আৰু ষ্টীলৰ জগ বুলি কয়। ষ্টীলৰ জগ, এইটো এনে বিক্ৰী মূল্য কিমান? এক লিটাৰ পানী আৰামত আহি যাব, এক লিটাৰতকৈ বেছি আহিব চাগে, 1.5 লিটাৰ। 120 টকা। ষ্টীলৰ এইটো যদি আপোনালোকে কোনোবা অনলাইনত চাৰ্চ কৰে 250 আৰামত আহি যাব। এইটো টিফিন হয়, এইটো চাওক টিফিনটো। এইটো অফিচৰ কাৰণে নাইবা কোনোবাই স্কুলৰ কাৰণে যদি টিফিন ল'ব বিচাৰে আৰামত নিব পাৰিব। সৰু টিফিন, ব্ৰেকফাষ্ট মগবিলাক পাই যাব। হয় হয়, 50 টকাত পাই যাব। মাত্ৰ 50 টকা? মাত্ৰ 50 টকা। ঠিক আছে, তো আজি কফি কাপ পাই যাব। কফি কাপ এইটোৰ কিমান? 50 টকা, মাত্ৰ 50 টকা। আচ্ছা, ইয়াতে প্লেটৰ ছেট, প্লাষ্টিক প্লেট, ফাইবাৰৰ প্লেট কেইটা আছে? 12টা নে 6টা? 6 পিচ, 250 টকা। 250 টকা, মাত্ৰ 250 টকা। তাৰপিছত সৰু প্লেট, হয় প্লেট পাই যাব 150 টকা, মাত্ৰ 150 টকাত 6 পিচ। আচ্ছা, এইবোৰ ডাঙৰ প্লেট, মোটামুটি আৰামত 3 জনে বহি খাব পাৰিব একেলগে। এইটোৰ মূল্য কিমান? 200 টকা, মাত্ৰ 200 টকা। এই ট্ৰেখন দেখুৱাব নেকি? এই ট্ৰেখন, এইটো বহুতৰে ঘৰত ব্যৱহাৰ কৰে, চাহ দিয়াৰ কাৰণে হয়। হয়, নাওমান তললৈ ধৰিব, হয় চাহ দিয়াৰ কাৰণে। এইটো 6-7 কাপ আৰামত বহি যাব। এইটোৰ মূল্য কিমান? 50 টকা, মাত্ৰ 50 টকা। তাৰপিছত ডিজাইনটো বেলেগ বেলেগ থাকিব। হয় হয়, ডিজাইনবোৰ অলপ বেলেগ আছে। ঠিক আছে, তো আপোনালোকে দেখা পাই আছে ইয়াতে কেমেৰাত সকলোবোৰ সামগ্ৰী
উপলব্ধ, যিসকলৰ লাগে। কোনোবাই যদি ভাবিছে বিজনেছ কৰিম, আহিব পাৰে ইয়ালৈকে, আপুনি আপোনাৰ বিজনেছ আৰম্ভ কৰিব পাৰে। তো ইয়ালৈকে ভিডিঅ'টো শেষ কৰিছোঁ, সামৰণি মাৰিছোঁ। আৰু ভিডিঅ'টো শেষ কৰাৰ আগে আগে আপোনালোকক মই অনুৰোধ জনাইছোঁ, যিসকলে মোৰ চেনেলত নতুন তেওঁলোকে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰিব। ভিডিঅ'টো শেষলৈকে চোৱাৰ কাৰণে সকলোকে ধন্যবাদ।